হেই গাইজ, আপোনালোকৰ কি খবৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আমাৰ খবৰটো বেছি ভাল নাই, কাৰণ আপোনালোকে সকলোৱে জানে যে আমি ইয়াত বহুদিন ধৰি কাম কৰি আছোঁ আৰু আজি আমি ঘৰত যাম। কেইদিনমানৰ কাৰণে কামটো বন্ধ হ'ব, আমি সকলোৱে ঘৰত গৈ আছোঁ আৰু কি ক'ম, বহুত দুখ লগা কথা বা একদম ভাল লগা নাই। এইটো আমাৰ মিস্ত্ৰী হয় আৰু ইয়াতে আমি আজি 4:30 যাম। আৰু এইটো আধা ৰুম ইয়াত আছে, ইয়াক সুধো কেনেকুৱা লাগি আছে আজি। আজি যে গুচি যাম, কেনেকুৱা লাগিছে? কি বেয়া লাগিছে? কেনেকুৱা লাগিছে? মনটো একদম বেয়া, মানে আকৌ আহিমতো না, ইয়াতেতো গৈ আছো, আকৌ আহিম। আৰু এইটো আমাৰ মিস্ত্ৰী, কি মিস্ত্ৰী, কেনেকুৱা লাগিছে আজি যে আমি গুচি যাম? ভাল লাগিছে না? আমার তো ভাল লাগে না। আপনাকে মানে আমি বহুত দিন ধরে কাম করেছি, একলে একলে আমি এইটো কাম তো আমি করেছি, সব একলে 30 জন মানুষ কাম করেছি, আমি আমি বুঝলাম কি তোমার কাম তো করে এটা কেটামান ফটো মারিল। কব আৰু বহুত বেয়া লাগিছে, অলপ আজি এতিয়া সিহঁতে ওপৰত গুচি গ'ল, এতিয়া যাম। চাওক ইমান ৰাস্তাটো বহুত বেয়া আছিলে, আগতে অলপ কাটিং কৰি কিনি বনাইছে, কিন্তু এইটো কেইদিনমানৰ ভিতৰত ডালাই হৈ যাব। আমাৰ এইটো মেইন ৰোড বেছি দূৰত নহয়, এইটো মেইন ৰোড হয়। আজি আমি লক্ষীমপুৰত গৈ আছো, আমাৰ ঘৰ হ'ল লক্ষীমপুৰ, বলক আমি যাওঁ। তাক বহুত কাম কৰিছিলোঁ, আজি বহুত বেয়া লাগি আছে। 6 মাহৰ ভিতৰত এটা 6 মাহ ইয়াত থাকিছোঁ। এইটো হ'ল মেইন ৰোড, চাব পাৰিছে ইফালে গৈছো, মিস্ত্ৰীটো কিবা এটা খোৱাম। আৰু মোৰ এটা, মই আজি ৰাতিপুৱা শুই উঠাৰ পিছত মোক মিছোৰ পৰা ফোন কৰিছিলে যে মোৰ এটা পাৰ্চেল আহিছে বুলি, আৰু মই কিবা এটা অৰ্ডাৰ কৰিছিলোঁ, পাৰ্চেলটো আহিছে। এতিয়া মই ৰিচিভ কৰিম, সেইকাৰণে মই এতিয়া অলপ দোকান দেৰি হ'ব, ইয়াত বহি থাকিম পাৰ্চেলটো অহালৈকে। বেগ কেমেৰা চাক আৰু ষ্টিং লওঁ, ষ্টিং এটা ল'লোঁ আৰু খাই লওঁ। এতিয়া আমাৰ মিছোৰ পৰা বস্তুটো আহিলে মই গুচি আমি গুচি যাম। এতিয়া মিছোৰ পৰা বস্তুটো অহাৰ লগে লগে তেনেহ'লে অলপ টাইম ইয়াত ৰখি দিম। মিস্ত্ৰী মনটো অলপ বহুত বেয়া আছে, আমি গুচি যাম, এইকাৰণে ইমান দিন একলগে থাকিছোঁ। নালাগে বলক, আমি অলপ মিছোৰ কাৰণে বহি থাকিম। তো হেই গাইজ, এতিয়া কিমান টাইম বহি থাকিম আৰু, অলপ কেৰাম বোৰ্ড খেলি টাইমটো যাবলৈ দি আছোঁ। তো হেই গাইজ, বহি থাকিখিনি ভাল লগা নাই, সেইকাৰণে অলপ ভাবিছোঁ কেৰাম খেলিম। তো গাইজ, এতিয়ালৈকে আমাৰ ফ্লিপকাৰ্টৰ মালটো অহা নাই, বহি বহি
কি কম, একদম বোরিং লাগি গেল। এতিয়ালৈকে দশটা হৈ গেল, এতিয়ালৈকে ফ্লিপকার্টৰ মালটো অহা নাই আমার, আর কিমান টাইম বহি থাকিম। সো গাইজ, ইয়াতে নিচুর মানুষ একটা বহি আছে, ইয়াত সুধি চাম। সো গাইজ, মেরা সামান যে ইয়াম মিল গে এই ভাইয়া কা পাস্তা, আপনা 260 কা হবা, 260, হ্যাঁ 260 হ্যাঁ মেরা। সো গাইজ, সামান যে কি আছে মিল গে মেরা সামান যে এই ভাইয়া কা পাস্তা, তো আবি হাম চলা যায়গা। হ্যাঁ নেই তো কা अभी पैसा दे रहा है। ये मेरा सामान का दो गाइस, खुल के देखो, अनबॉक्सिंग करेगा गाइस। दो हम